লোকে বলে হোসেন জিন্দাবাদ, লোকে বলে হোসেন জিন্দাবাদ, লোকে বলে হোসেন জিন্দাবাদ, তথা অসম বিধানসভাৰ বিৰোধী দলৰ উপদলপতি ৰকিবুল হিচাপে কম, যিহেতু আজি বতৰো বেয়া আছিলে, বেংকত টকা থওঁ, আগতে বেংকত টকা থলে ভাল লাগে, 1000 টকা থলে 1100 টকা পোৱা যায়, ঋণ আমি সুদ পাওঁ, ইণ্টাৰেষ্ট পাওঁ, আজিকালি চৰকাৰৰতো আঁচনি নাই, তোমালোকেতো কোনো আঁচনি আমাক দিয়াই নাই, ওলোটা আমাৰ যিটো উপাৰ্জন, আমি যিটো কৃষি কাম কৰোঁ, আমি খেতি বেছি, আমি দোকান কৰি যিটো পইচা বেংকত থওঁ, সেই পইচাটো আগতে থলে ভাল লাগে যে ইণ্টাৰেষ্ট পোৱা যায়, আজিকালি পইচাটো বেংকত থওঁ, ঘৰলৈ আহোঁ, ঘৰলৈ আহি যেতিয়া শুবলৈ যাওঁ, মোৰ ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াই যে অকল কংগ্ৰেছৰ সমৰ্থকৰে যে ভোট পাব সেইটো নহয়, ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াই এ জি পিৰ যিসকল তৃণমূল পৰ্যায়ৰ যিসকল এ জি পিৰ লোকে দলটো ধৰি আছিল, যি লোকসকলে ইয়াত নাগৰিকত্ব সংশোধনী বিল বাতিল কৰিব লাগে বুলি জোৰ প্ৰচেষ্টা কৰিছিল, সেই লোকসকলে 15টা বছৰ কিন্তু কংগ্ৰেছৰ ওচৰলৈ অহা নাছিল, আজি সেই লোকসকলে আজি ইয়াত লজ্জিত হৈছে, 3জন মাত্ৰ এ জি পিৰ নেতাই মন্ত্ৰী হোৱাৰ স্বাৰ্থত মন্ত্ৰিত্ব লোভত ভৰিত চুই অমিত শাহ ডাঙৰীয়াৰ লগত যি সন্ধি কৰিলে, আজি এই এ জি পিৰ লোকসকলৰ মনটো বেয়া, আৰু ৰখি আছে তেওঁলোকে যে তেওঁলোকে এ জি পিয়ে কৰিব, কিন্তু এইবাৰ জাতিৰ ৰক্ষাৰ স্বাৰ্থত ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াক ভোট দিব। বিজেপিৰো যিসকল লোকে আজি নিজক ভাবিছিলোঁ, আমাৰ এজন নেতা কংগ্ৰেছৰ নেতাই ক'লে যে তুমি এইজনৰ বিৰুদ্ধে ইমান কৈ নাথাকিব, মই বুজি নাপালোঁ যে আমাৰ বিৰুদ্ধে থকা বিজেপিৰ নেতাজনৰ বিৰুদ্ধে মোক ক'বলৈ কিয় মনা কৰিলে, পিছত গম পালোঁ এতিয়াতো ষ্টেটতো বিজেপি চৰকাৰ, কেন্দ্ৰতো বিজেপি চৰকাৰ, তেওঁলোকৰতো চি আই ডি আছে, আই বি আছে, সেই লোকসকলে জানে কোন ৰাতি ক'ত গৈছে, তেওঁ কংগ্ৰেছে এতিয়া চৰকাৰ কৰিব বুলি দিল্লীত কংগ্ৰেছৰ নেতাৰ লগত গৈ থাকোঁতে বিজেপিৰ এই চি আই ডিয়ে দেখিলে আৰু সেইকাৰণে আহি কেচিৰে তেওঁৰ টিকেটটো কাটি দিলে, গতিকে কংগ্ৰেছৰ যে চৰকাৰ হ'ব এতিয়া তেওঁ বুজি পাইছে, কাৰণ ভাৰতবৰ্ষত 2জন আছে ৰাজনৈতিক বতৰ বিজ্ঞানী, এজন হ'ল বিহাৰৰ ৰামবিলাস পাছোৱান আৰু আমাৰ ইয়াত সেইজন আমাৰ পৃথিৱী শৰ্মা।